হাৰ্দিকৰ আৰু আপুনি এটো সময়ত যে এক্সাম দিব আহিলে কি ভাবি আপুনি এক্সাম মেট্ৰিক দিম বুলি ভাবিলে আগতে মেট্ৰিক পাছ কৰা নাছিল এতিয়া ৰাসনি ডাঙৰ হৈছে ভাবিছে এতিয়া সময় আছে আজকে পাৰিম আপুনি কি কৰি আছে ৰাসনি ছোৱালী দিছে ছোৱালী দি আছে ছোৱালী পৰীক্ষা দিছে আৰু কি বুলি কয় কিমান হ'ল বয়স আপোনাৰ 34 বয়স কোন স্কুলত পাতিছে একেলগে পড়া শুনা কৰিছিলে নে কেনে কৰিছিলে ল'ৰাৰ সৈতে একেলগে পঢ়ে ল'ৰাৰ নাম কি কিয় ভাবিলে যে আকৌ পঢ়িম বুলি বাল্য বিবাহ কিমান মানে পঢ়া শুনাত সহায় হৈছে নাই দুইটাই একেলগে পঢ়োঁতে ঘৰত কেনেকৈ পঢ়া শুনা কৰিছিলে দুইজনে ল'ৰাই আপোনাক গাইড কৰিছে এতিয়া কি কি পৰীক্ষা আছিল আজি ইংলিছ নামটো কি ক'লে আপুনি বাইদেউ নাম কি আছিল আপোনাৰ ভাল করে খেলে দে।